এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ স্নায়ুকোষৰ গঠন আৰু ইহঁতৰ কাৰ্য। স্নায়ুকোষবোৰ দেহকোষ আৰু স্নায়ুপ্ৰৱৰ দৰে গঠিত। দেহকোষ স্নায়ুকোষটো দেহকোষ এইখিনি আৰু এইবিলাক হৈছে স্নায়ুপ্ৰৱৰ্দ। এই খাল ঠেঙুলিৰ নিচিনা দেখিছোঁ যে এইখিনি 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 হৈছে স্নায়ুপ্ৰৱৰ্দ। এই স্নায়ুপ্ৰৱৰ্দ দুই প্ৰকাৰৰ, এইকেইটাক কোৱা হয় ডেনড্ৰাইট আৰু এইটো এক্সন। এইখিনি ডেনড্ৰাইট আৰু এইটো হৈছে কি এক্সন। একচনবিলাকৰ মায়লিন আৱৰণেৰে আবৃত হৈ থাকে, হয়নে? তাৰপিছতে একচনবিলাক গৈ শাখা হৈ কি ছাইনাপছত পৰিণত হয়। ডেনড্ৰাইটেৰে কিছুমান নিকটৱৰ্তী কোষৰ পৰা স্নায়ুবাৰ্তা বা উদ্দীপনা সংগ্ৰহ কৰে। এই ডেনড্ৰাইটবিলাকে কি কৰে, সংগ্ৰহ কৰে। স্নায়ুকোষৰ ক্ষুদ্ৰ ফাকেৰে এবিধ ৰাসায়নিক পদাৰ্থৰ জৰিয়তে বৈদ্যুতিক প্ৰেৰণাৰ সৃষ্টি কৰে। এইবিলাকৰো যেতিয়া উদ্দীপনাটো পায়, ইয়াৰ মাজত থকা ক্ষুদ্ৰ ক্ষুদ্ৰ ফাকত কি হয়, বৈদ্যুতিক প্ৰেৰণাৰ সৃষ্টি হয়। এইবিলাক ক্ষুদ্ৰ বৈদ্যুতিক প্ৰেৰণাৰ সৃষ্টি হৈ দেহকোষলৈ যায় আৰু দেহকোষৰ পৰা একচনৰ জৰিয়তে, মানে একচনৰ জৰিয়তে কি হয়, প্ৰবাহিত হয়। এই বৈদ্যুতিক প্ৰেৰণাৰ ডেনড্ৰাইটৰ পৰা দেহকোষলৈ আৰু পাছত একচনৰ মাজেদি ইয়াৰ শেষ প্ৰান্তৰ আন এটা স্নায়ুকোষলৈ, এই শেষ প্ৰান্তত গৈ আন এটা স্নায়ুকোষলৈ কি হয়, প্ৰেৰিত হয়, প্ৰেৰণ কৰে। একচনৰ প্ৰান্তীয় শাখাত বৈদ্যুতিক প্ৰেৰণাৰ পৰা কিছুমান ৰাসায়নিক পদাৰ্থ, এই প্ৰান্তীয় শাখাটোত বৈদ্যুতিক প্ৰেৰণাৰ পৰা কিছুমান ৰাসায়নিক পদাৰ্থ মুকলি হয় আৰু এই ৰাসায়নিক পদাৰ্থৰ জৰিয়তে আনটো কোষৰ ডেনড্ৰাইটলৈ স্নায়ুবাৰ্তা ৰাসায়নিক পদাৰ্থৰ জৰিয়তে। এই ৰাসায়নিক পদাৰ্থবোৰ এটা স্নায়ুকোষৰ একচন আৰু ইয়াৰ নিকটৱৰ্তী কোষৰ ডেনড্ৰাইটৰ মাজৰ সংযোগী পথ ছাইনাপছৰ মাজেদি পাৰ হৈ আনটো স্নায়ুকোষলৈ প্ৰেৰিত হয়। এনেধৰণে আমাৰ দেহত স্নায়ু সংবেদনা প্ৰেৰণ হয়। এনেধৰণেই আমাৰ শৰীৰত স্নায়ু সংবেদনা প্ৰেৰণ হয়। এনেধৰণৰ ছাইনাপছৰ পৰা স্নায়ু প্ৰেৰণা নিকটৱৰ্তী পেশীকোষ বা গ্ৰন্থিকোষলৈ কি হ'ব পাৰে, প্ৰেৰিত হ'ব পাৰে। পেশীকোষ বা গ্ৰন্থিকোষলৈকো এই স্নায়ুবাৰ্তা যাব পাৰে। এনেদৰে স্নায়ুকলাবোৰ স্নায়ুকোষ বা নিউৰনৰ দ্বাৰা গঠিত আৰু নিউৰনবোৰৰ মাজেদি বিদ্যুৎ প্ৰেৰণা স্নায়ু অনুভূতি দেহৰ বিভিন্ন অংশৰ পৰা অন্য এটা অংশলৈ কি হয়, প্ৰেৰণ হয়। এই স্নায়ুকোষৰ দ্বাৰা গঠিত আৰু এই স্নায়ুকোষবিলাকৰ মাজেদি বৈদ্যুতিক প্ৰেৰণা আমাৰ শৰীৰৰ এটা অংশৰ পৰা আন এটা অংশলৈ প্ৰেৰণ হয়। এতিয়া চিত্ৰ চাই পেলাই কি চিনাক্তকৰণ কৰিব দিছে, স্নায়ুকোষৰ বাৰ্তা লাভ কৰা অংশ, স্নায়ুকোষৰ বাৰ্তা লাভ কৰা অংশ কোনবিলাক, এই ডেনড্ৰাইটবিলাক, হয়নে নহয়, ডেনড্ৰাইটবিলাক। তাৰপিছত কি কৈছে, যিটো অংশৰ মাজেদি বৈদ্যুতিক প্ৰেৰণা পাৰ হৈ যায়, হয়নে, যিটো অংশৰ মাজেদি দেহকোষ আৰু একচনৰ মাজেদি বৈদ্যুতিক প্ৰেৰণা পাৰ হৈ যায়, যিটো অংশৰ মাজেদি এই প্ৰেৰণা ৰাসায়নিক সংবেদনলৈ পৰিৱৰ্তন হয়, এইটো ছাইনাপছ এই অংশটোত গৈ বৈদ্যুতিক প্ৰেৰণা ৰাসায়নিক সংবেদনলৈ পৰিৱৰ্তন হৈ আনটো কোষলৈ যায়। তাৰমানে এই ডেনড্ৰাইটবিলাকে কি স্নায়ু প্ৰেৰণা লাভ কৰে। দ্বিতীয় প্ৰশ্নৰ কথাটোৰ আনচাৰ, যিটো অংশৰ মাজেদি বৈদ্যুতিক প্ৰেৰণা পাৰ হৈ যায় সেইটো হৈছে দেহকোষ। এই ডেনড্ৰাইটৰ পৰা দেহকোষলৈ, দেহকোষৰ পৰা একচনৰ মাজেদি পাৰ হৈ যায়। তাৰপিছত তৃতীয়টো কথাত, য'ত আমাৰ স্নায়ু প্ৰেৰণাবিলাক বৈদ্যুতিক সংকেত ৰাসায়নিক সংকেতলৈ পৰিৱৰ্তন হয়, সেই অংশটো হৈছে কি ছাইনাপছ। এতিয়া আমি ইয়াৰ লগত জড়িত প্ৰশ্ন উত্তৰখিনি আগবঢ়াই আছোঁ। এতিয়া প্ৰশ্নটো হ'ল এটা স্নায়ুকোষৰ চিত্ৰ আঁকি ইয়াৰ গঠন আৰু কাৰ্য লিখা। এইটো স্নায়ুকোষৰ চিত্ৰ, এইটো দেহটো, হয়নে নহয়, এইটো হৈছে কোষ কেন্দ্ৰ, এইবিলাক হৈছে কি ডেনড্ৰাইট, এইটো একচন, একচনৰ শেষ প্ৰান্ত, এইটো ছাইনাপছ, এইকেইটা হৈছে মায়েলিন আৱৰণী। এতিয়া এইটোৰ গঠন আমি কেনেকৈ ক'ম, স্নায়ুকোষবোৰ কোষদেহ আৰু স্নায়ুপ্ৰৱৰ্দৰে গঠিত, স্নায়ুপ্ৰৱৰ্দ একচন আৰু ডেনড্ৰাইটেৰে গঠিত, স্নায়ুপ্ৰৱৰ্দ একচন আৰু ডেনড্ৰাইট, এইটো একচন আৰু এইকেইটা হৈছে কি ডেনড্ৰাইট, এইবিলাকেৰে গঠিত। ডেনড্ৰাইটবোৰে নিকটৱৰ্তী কোষৰ পৰা, এতিয়া কাৰ্য, ডেনড্ৰাইটবোৰে নিকটৱৰ্তী, ডেনড্ৰাইটবিলাক যিবিলাক কোষত লাগি থাকে সেইবিলাক কোষৰ পৰা স্নায়ুবাৰ্তা বা উদ্দীপনা সংগ্ৰহ কৰে। ক্ষুদ্ৰ ক্ষুদ্ৰ স্নায়ু ফাকেৰে এবিধ ৰাসায়নিক প্ৰেৰণাৰ, ৰাসায়নিক পদাৰ্থৰ জৰিয়তে বৈদ্যুতিক প্ৰেৰণাৰ সৃষ্টি কৰে। এইবিলাকত প্ৰৱেশ কৰোঁতে, এই ক্ষুদ্ৰ ক্ষুদ্ৰ ফাকেৰে প্ৰৱেশ কৰোঁতে কিছুমান ৰাসায়নিক পদাৰ্থৰ জৰিয়তে
বৈদ্যুতিক প্ৰেৰণাৰ সৃষ্টি কৰে আৰু এই বৈদ্যুতিক প্ৰেৰণা দেহ কোহলে আহি একচনৰ মাজেদি একচনৰ শেষ প্ৰান্ত লৈ যায়। এই ক্ষুদ্ৰ ক্ষুদ্ৰ ভাগেৰে এবিধ ৰাসায়নিক পদাৰ্থ বৈদ্যুতিক প্ৰেৰণা, এই প্ৰেৰণা দেহ কোহলৈ পাছত একচনৰ মাজেৰে শেষ প্ৰান্ত লৈ যায়। একচনৰ শেষ প্ৰান্তত বৈদ্যুতিক প্ৰেৰণাৰ পৰা এই একচনৰ শেষ প্ৰান্তত বৈদ্যুতিক প্ৰেৰণাৰ পৰা কিছুমান ৰাসায়নিক পদাৰ্থৰ জৰিয়তে ইয়াতে লাগি থকা আনটো নিউৰনৰ ডেনড্ৰাইটলৈ কি হয়, কিছুমান ৰাসায়নিক পদাৰ্থৰ জৰিয়তে এই ছাইনেপ্সৰ মাজেদি বৈদ্যুতিক প্ৰেৰণাটো প্ৰেৰিত হৈ আনটো নিউৰনলৈ যায়। এনেদৰে এটা নিউৰনৰ পৰা আনটো নিউৰনলৈ গৈ এনেদৰে আমাৰ শৰীৰৰ এটা অংশৰ পৰা আনটো অংশলৈ বৈদ্যুতিক প্ৰেৰণা প্ৰবাহিত হয়।